নমস্কাৰ আপোনালোকৰ মাজত কেইবাজনো ভিউৱাৰ্ছে মোক কৈ আছিল যে স্যাৰ ডেট আৰু ডেটস আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ তাৰ ওপৰত এটা ভিডিও প্ৰস্তুত কৰিব লাগে গতিকে আপোনালোকৰ ৰিকুৱেষ্ট মৰ্মে আজি এই ভিডিওটো প্ৰস্তুত কৰিছো আপোনালোকে নিশ্চয় ভাল পাব আৰু এই ভিডিওটোৰ পৰা ডেট আৰু ডেটসৰ সকলোখিনি কনসেপ্টৰ বিষয়ে শিকিব পাৰিব আৰু যদি আপোনালোকৰ মাইণ্ডত কিবা কনসেপ্ট আছে যদি কিবা কনসেপ্টৰ ওপৰত শিকিব বিচাৰে তেতিয়া হলে এই সাইডত উলাই থকা ইনষ্টাগ্ৰাম আইডিটো ফলো কৰি তাত আপোনালোকে মেছেজ কৰি মোক জনাব পাৰে আৰু যদি ভিডিওটো চাই ভাল পায় প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো প্ৰথমে আমি ডেট এজ এ কনজাংকশন হিচাপে ব্যৱহাৰ কৰিম ডেট এজ এ কনজাংকশন হিচাপে কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া আমি দুটা বাক্যৰ মাজত সংযোগ ঘটাব লগা হয় দুটা বাক্য সম্পূৰ্ণ বেলেগ বাক্য সংযোগ ঘটাই আমি এটা বাক্য কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি ডেট কনজাংকশন হিচাপে ব্যৱহাৰ কৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম সকলোখিনি জানিবলৈ যাওঁতে আপোনালোকৰ বাবে কেইটামান এক্সাম্পল আছে এই এক্সাম্পল কেইটা মাধ্যমেৰে যেতিয়া আপোনালোকে বুজিবলৈ যত্ন কৰিব আপোনালোকৰ বাবে সকলোখিনি কনসেপ্ট সহজ হৈ পৰিব So first example look first example ki koise I know eta complete sentence ekhini full stop hobo pare a date to nai bili dhorok I know you are good at English I know mane hol moi janu you are good at English tumi ingrazit bhal eta sampurno beleg bakyo I know eta sampurno beleg bakyo ei bakyo duta jetia ami hongjog ghotabo loga hoy tene khetrot ami ei date conjunction tur সহায় লব লাগে সো আমি কম যে I know that you are good at English I know that you are good at English মানে মই জানো যে তুমি ইংৰাজীত ভাল সো এতিয়া নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে she understood সো বাক্যটো চাওক she understood তাই বুজি পাইছিল এই ডেটটো নাই বুলি ধৰক তাই বুজি পাইছিল এটো এটা ফুল ষ্টপ হ'ব পাৰে she understood তাই বুজি পাইছিল কি বুজি পাইছিল you are a fool তুমি এটা মূৰ্খ সো বাক্যটো কি কৈছে she understood তাই বুজি পাইছিল you are a fool তুমি এজন মূৰ্খ সো সেন্টেন্সটো কমপ্লিট হোৱা নাই দুইটা বাক্য আমি সংযোগ এই ডেট কনজাংকশনটোৰ সহায়ত কৰিব লাগিব সো যেতিয়া আমি দুইটা বাক্য এই ডেট কনজাংকশনটোৰ সহায়ত সংযোগ কৰিম বা ডেটটো এজ এ কনজাংকশন হিচাপে ব্যৱহাৰ কৰিম তেতিয়া আমি বাক্যটো কম যে she understood that you are a fool she understood that তাই বুজিব পাৰিছিল যে you are a fool তুমি এজন মূৰ্খ next sentence to next sentence ki koise I have came to know moi janibo parilu to full stop so I have came to know moi janibo parilu mo present perfect tot koisu hekane mo koisu I have came to know moi janibo parilu ei date to nai bili dhorok tete ami kom she is in Simla tai Simla ase I have came to know মই জানিব পাইলো বাক্য দুটাৰ মাজত কোনো সংযোগ নাই যেতিয়া আমি বাক্য দুটা সংযোগ ঘটাব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি ডেট কনজাংকশন টু ইউজ কৰিম এই ডেট কনজাংকশন ইউজ কৰিম তেতিয়া আমি বাক্যটো কম যে I have came to know that she is in Simla I have came to know that she is in Simla মই জানিব পাৰিলো যে তাই সিমলাত আছে এতিয়া আমি চাও ডেটৰ নেক্সট ইউজ টু ডেট আমি নেক্সট কি কাৰণে ইউজ কৰো যেতিয়া আমি কোনো এটা বাক্যত প্ৰনাউন হিচাপে ব্যৱহাৰ কৰিব লগা হয় যেতিয়া আমি বাক্যত প্ৰনাউন হিচাপে ব্যৱহাৰ কৰিম প্ৰনাউন হিচাপে কেনেদৰে ব্যৱহাৰ কৰিম আপোনালোকে ডেফিনেটলি ইয়াৰ বিষয়ে শিকি আহিছে সো মই এটাহে এক্সাম্পল আপোনালোকৰ বাবে লৈ আহিছো সো এই 4 নম্বৰ এক্সাম্পলটো চাওক কি কৈছে that is a car That is a car হৌখন এখন গাড়ী that is a car হৌখন এখন গাড়ী that is my car হৌখন মোৰ গাড়ী এনেদৰে আমি প্ৰনাউনৰ কাৰণে that ব্যৱহাৰ কৰো সো এটা চাক আমি বিভিন্ন বাক্য ক'ব পাৰো that is a car মই এখিনিত আকৌ লিখিছো an umbrella that is an umbrella হৌটো এটা ছাতি বা আপুনি ক'ব পাৰে যে that is my umbrella বা আপুনি ক'ব পাৰে that is her umbrella so আৰু ক'ব পাৰে that is a book that is your book that is a book হৌখন এখন কিতাপ হৌখন তোমাৰ কিতাপ that is your book so এনেদৰে আমি that to as a pronoun হিচাপেও ব্যৱহাৰ কৰোঁ এতিয়া চাও আমি ডেট বাক্যৰ মাজত কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া আমি বাক্যৰ মাজত ডেট ব্যৱহাৰ কৰিবলৈ যাও তেনেকুৱা ক্ষেত্ৰত ডেটটোৰ অৰ্থ ওলাই হৌজন এইজন হৌটো হৌখন এনেদৰে আমি বুজাবৰ বাবে ডেট বাক্যৰ মাজত ব্যৱহাৰ কৰো সো কেনেদৰে ব্যৱহাৰ কৰিম দুটামান এক্সাম্পল চালে আপোনালোকে সহজে বুজিব সো এতিয়া চাওক এই 5 নম্বৰ এক্সাম্পলটোত মই ডেট বাক্যৰ মাজত ব্যৱহাৰ কৰিছো কেনেদৰে ব্যৱহাৰ কৰিছো চাওক I know that boy
I know that boy মই সেই ল'ৰাজনক চিনি পাওঁ I know that boy মই সেই ল'ৰাজনক বা এই ল'ৰাজনক চিনি পাওঁ হেই বা এই বুজাবৰ বাবে আমি এই বাক্যবোৰত that to ব্যৱহাৰ কৰোঁ সো সদায় মনত ৰাখিব এই that টোৱে বুজাব হৌজন বা এইজন বা হৌখন বা এইখন হৌটো বা এইটো এনেদৰে বুজাবৰ বাবে আমি that ব্যৱহাৰ কৰোঁ নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she bought তাই কিনিছিল কি কিনিছিল that car তাই সেই গাড়ীখন কিনিছিল এতিয়া চাওক এই ইয়াত আমি যেটো that ব্যৱহাৰ কৰিলো এই বাক্যটোত এই যেটো that ব্যৱহাৰ কৰিছো এই that দুটাই এটা নিৰ্দিষ্ট বস্তুৰ কথা কৈছে ইয়াত that boy মানে এজন নিৰ্দিষ্ট ল'ৰাৰ কথা ক'লে ইয়াত that car মানে এখন নিৰ্দিষ্ট গাড়ীৰ কথা ক'লে কেনেদৰে ক'লে আপুনি ধৰক কোনোবা এজন বন্ধুৰ লগত কথা পাতি আছে যে তাই এখন গাড়ী ভাল লাগিছে বা এনে ধৰণে কোনোবা এখন নিৰ্দিষ্ট গাড়ীৰ কথা পাতি আছে তেতিয়া আপোনাৰ বন্ধুজনে কৈছে যে তাই সেইখন গাড়ী কিনিলে তাই সেইখন গাড়ী কিনিলে তেতিয়া আমি কম that she bought that car তাই সেই গাড়ীখন কিনিছিল তাই bought মানে past tense তেতিয়া আমি কম she bought that car তাই সেই গাড়ীখন কিনিছিল আপোনালোকে যিখন গাড়ীৰ বিষয়ে কথা পাতি আছিল সেই গাড়ীখন তাই কিনিছিল ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I love to watch মই চাবলৈ ভাল পাওঁ I love to watch তাৰ পিছত চাওক আমি ব্যৱহাৰ কৰিলো that আমি কম যে বাক্যটো she loved to watch that movie তাই সেই বা মই সেই সিনেমাখন চাই ভাল পাওঁ I love to watch that movie মই সেই সিনেমাখন চাই ভাল পাওঁ কোনখন যিখন আপুনি নিৰ্দিষ্ট কৰি দেখাই দিছে সো তেনেকুৱা ক্ষেত্ৰত আমি যেটা নিৰ্দিষ্ট কৰি দেখাই দিম তেনেকুৱা ক্ষেত্ৰত আমি that movie that book that car that horse that girl that boys এনেদৰে আমি that বাক্যৰ মাজত ব্যৱহাৰ কৰিম এতিয়া আমি চাও that's বাক্যৰ মাজত আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো that's মানে হল that is ক যেতিয়া আমি কন্ট্ৰাকচন কৰি কওঁ তেনেকুৱা ক্ষেত্ৰত আমি কওঁ that's সো এই that's টো যেতিয়া আমি বাক্যৰ মাজত ব্যৱহাৰ কৰো এই that's টোৰ অৰ্থ কি ওলাই যেতিয়া আমি বাক্যৰ মাজত that's ব্যৱহাৰ কৰিম এই that's টোৰ অৰ্থ ওলাব এইটো বা সেইটো বুলি ক'বলৈ যাওঁতে আপুনি বাক্যৰ মাজত ব্যৱহাৰ কৰিব লাগিব that's সো কেনেদৰে আমি that's ব্যৱহাৰ কৰিম তিনটা এক্সাম্পল আছে এই তিনটা এক্সাম্পলৰ মাধ্যমেৰে যেতিয়া আপোনালোকে বুজিবলৈ যত্ন কৰিব ডেফিনেটলি আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব সো এতিয়া চাওক that's ৰ ফাৰ্স্ট এক্সাম্পলটো 8 নম্বৰৰ এক্সাম্পলটো চাওক 8 নম্বৰৰ এক্সাম্পলটো কি কৈছে I think মানে কি মই ভাবো এই that's টো আপুনি প্ৰথমতে নাই বুলি ধৰক সো I think your mistake বাক্যটো কমপ্লিট নিচিনা লগা নাই আপুনি যেতিয়া বাক্যটোৰ দ্বাৰা ক'ব বিচাৰিব যে এইটো তোমাৰ ভুল মই ভাবো এইটো তোমাৰ ভুল তেতিয়া এইটো বা সেইটো তোমাৰ ভুল তেতিয়া আপুনি বাক্যটোত ব্যৱহাৰ কৰিব that's সো আপুনি ক'ব I think that's your mistake মই ভাবো এইটো তোমাৰ ভুল বা I think that's your mistake বা মই ভাবো সেইটো তোমাৰ ভুল সো এনেদৰে আমি that বাক্যৰ মাজত ব্যৱহাৰ কৰো ইয়াৰ অৰ্থ হল that is সো আপোনালোকে ডেফিনেটলি জানে that is ক যেতিয়া আমি কন্ট্ৰাকচন কৰি কওঁ তেতিয়া আমি এই that's টো ব্যৱহাৰ কৰো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে don't tell me about it that's your problem সো বাক্যটো চাওক কি কৈছে Don't tell me about it. মোক ইয়াৰ বিষয় নকবা. Don't tell me about it. মোক ইয়াৰ বিষয় নকবা. That's your problem. এইটো তোমাৰ problem. So আমি এনে ধৰণে কওঁ নহয় কেতিয়াবা এইটো তোমাৰ problem. মোক নকবা. Don't tell me anything about it. That's your problem. মোক ইয়াৰ বিষয়ে একো নকবা. এইটো তোমাৰ problem. এতিয়া চাওক নেক্সট সেন্টেন্স কি কৈছে I can't say anything. That's her decision. So বাক্যটো চাওক I can't say anything. মই একো ক'ব নোৱাৰো. That's her decision. সেইটো তাইৰ decision বা তাইৰ সিদ্ধান্ত সো এতিয়া চাওক I can't say anything মই একো ক'ব নোৱাৰো that's her decision এইটো তাইৰ সিদ্ধান্ত বা সেইটো তাইৰ সিদ্ধান্ত সো এনেদৰে আমি that বা that's বিভিন্ন বাক্যত বিভিন্ন ধৰণে ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে আমি that বা that's কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমলি নাপাহৰিব আৰু যদি আপোনালোকৰ মাইন্ডত কিবা টপিক আছে আপোনালোকে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰে বা এই ভিডিওটোৰ কমেন্ট বক্সত আপোনালোকে মোক কমেন্ট কৰিও জনাব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও